মোৰ পত্নী গৰুমায়েও ইয়াত অকণমান মাতি লৈছে, গৰু নে গৰু ফাৰ্ম কৰিম বুলি ক'লে, কিন্তু আজিলৈকে এটা মুৰ্গীও নেদেখিলোঁ। এতিয়াতো কি ধৰণৰ ফাৰ্মিং মই নাজানো, সময় পোৱা নাছিলে, কৰিব চাগে। চ' আৰু মোৰ ওচৰতে মই ঘৰ বনাই আছোঁ খা বুলি, এতিয়া মই পাৰ্মানেণ্টলি মই ইয়াতে থাকিম গোটেই জীৱন, মৰালৈকে মই ইয়াত থাকিম। চ' এই এনেকৈ দুৰাকাললৈকে মই ইয়াতে থাকিম, ওচৰে পাজৰে থাকিম, কাম কৰি থাকিম, চপাই দাং মোৰ নেইবাৰ খাৰ ভেলী নেইবাৰ। চ' আমি একেলগে কাম কৰিম, ইয়াত ভাল ভাল কাম কৰিম, মানুহৰ কাৰণে কাম কৰিম, বেলেগ বেলেগ কাম কৰিম। চ' আপোনালোকে সহযোগ লাগিব, থেংক ইউ ভেৰি মাছ, লাভ ইউ চপাই দাং। পাখি মেরে যা পাখি মেরে যা।